नमस्कार स्वागत यूट्यूब चेनेलटी लो आमी सकुए जानू लक्ष्मी पूजार पीछते आमार दीपावली आहे लक्ष्मी पूजार ठीक पीछते आरु दीपावलीर आगे आगे आमार एटा धुनिया पूजा है खूब सुंदर टका पैसा आगमन पथ प्रशस्त करा पूजा जदि सफलतार सम्पन्न पारो तेतिया हले धन टका पैसार बाट मुकलि करिबो करे आमार जनविश्वास आछे एजे जी भाग पूजार कथा मैं कै आसो ये महाजागृतिक पूजा भाग हुई धनतेरस हिंदू धर्म मान्यता अनुसरी धनतेरस तिथि कार्तिक पूर्णिमा कार्तिक माहर कृष्णपक्षर त्रयोदशी तिथित एक धनतेरस पूजा भाग पता है। ये धनतेरसर दिना आमी किसुमान बस्तु सरु हक लागिले एपात चामुचि नहक किय एक दिन किनार परम्परा आछे किसु किसु लोके सोन रूपर गहना किने तारे भितरत आमी किनिब पारो काहर बासन चांदिनीर बासन एनेकुवा धरणर काह पितलर बासन बर्तन आमी किनिब पारो लागिले सरुए हक एनेदरे धनतेरसर दिना एनेकुवा बस्तु जदि किनो आमी घरखनलै मा लक्ष्मी आहे बुली एक लोक परम्परा जनविश्वास आरो आमी सकलोए जानो आमार समाजत प्रचलित होय अहा किसुमान परम्परा किसुमान लोकविश्वास आस्था केवल विश्वास ऊपरते निर्भरशील और ये विश्वास ऊपरते निर्भर कर किसु किसु परम्परा किसु किसु लोकविश्वास आमार प्रमाणित है किसुमान सफलतार दिशत और सीजे जिखिनि परम्परा आमि केतियाबा मानिबोलै बाध्य हौ कारण सेखिनि संजुगे हक बा जिये नहक मुठते केतियाबा आमि खूब भाल प्रमाण पाओ और सेइ प्रमाण पुवाके आमि विश्वास करि सेइ काम करिबोलै लाओ ठीक सेइदरे ए धनतेरस पूजा भागो लोकविश्वासर ऊपरते निर्भरशील लोकविश्वास अनुसरि अतीतरे परा एइ पूजा भाग पाति आहिसे आरो जि सकले खूब श्रद्धा भक्तिरे एइ पूजा भाग पातिसे बा इयारे जिखिनि नीति नियम किबा एटा बस्तु किनि आनिब लागे घरखनले तारे भितरत किनि आनिब लागे सेइ कथा जानि सेइ दिना बस्तु किनि आने बा तेनेकुवा नियमखिनि जि सकले पालन करि आहिसे तेलुके फल लाभ करिसे आरो फलत एइ पूजा जुग जुगान्तर धरि चलि आहिसे ठीक सेइदरे आमार माजत बहुतो लोक आछे बहुतो मनर मानु आछे कय नहय धानटोर प्रति मनटो आरो धनटोर प्रति कनटो मानुटोर प्रति मनटो गतिके सकलोरे मन एके नहय आमारे आमार जि सकल भिउवार्स आछे एतु जे सफलतार खोजर जिखिनि परियाल आछे आमि सकलो भिउवार्सक सबस्क्राइबारक आमि एटा परियाल बुलि धरो ए परियालर माजते किसु किसुए ए धनतेरस तिथि खूब सुन्दरकै माने आरो किसु किसुए हयतो एखिनि अन्धविश्वास बुलि नेमाने ইয়াতে এষাৰ কথা আছে আমাৰ লোক সমাজত মানিলে ধান নেমানিলে পুতান যদি আপুনি মানে মান্যতা অনুসৰি কায় চিত্ত বাক্য মনেৰে আপুনি খুব সুদৃঢ় বিশ্বাসেৰে যি কামেই আপুনি নকৰক কিয় সেয়া সফলতাপূৰ্বক সমাপন হৈ তাৰ ফল আপুনি পোৱাটো একদমেই খাটাং কিন্তু লোকক দেখি দেখাক দেখি করিলে নহব আর ট্রাই করে চাও যি হয় পিছত দেখা যাব এনেকুৱা এটা মন লৈ এই যি আমার আধ্যাত্মিক কামবোৰ কেতিয়াও করব নালাগে তেনেকৈ করলে আপনার ধন জন সময় সকলো এনেই অথলে যায় গতিকে খুব এটা বিশ্বাসেৰে প্ৰেজেন্টত পজিটিভিটিৰে এই কামখিনি করব লাগে করার আগ মুহূর্তত নিজের মনটুক সাজু করে লব লাগে যে এই কামটো বা এই পূজা ভাগ পতার পাছতে মই যি মনোকামনারে করছো সেয়া মোৰ সফল হবই ইতিমধ্যে হবলৈ আরম্ভ করেছে তেনে ধরনের প্রেজেন্টত ভাবি সকলো কাম করিব লাগে সাব হি আপোনাক হাতে হাতে ফল দিব শাস্ত্র অনুসৰি অসুর আর দেবতা সকলে লগ লাগি যেতিয়া সাগর মন্থন করেছিল তেতিয়া
ধনবন্তী আৰু লক্ষ্মীমাও প্ৰকট হৈছিল। আৰু সেই যিটো ধনবন্তী আৰু লক্ষ্মীমা যি সময়ত প্ৰকট হৈছিল সেই সময়কণকে সেই তিথিকণকে এই ধনতেৰাছ তিথি হিচাপে মানি অহা হৈছে। এতিয়া আমি সকলোৱে গম পাইছোঁ যে ধনতেৰাছৰ দিনা আমি কিছু বাচন বৰ্তন কিনিব লাগে। কিয় কিনিব লাগে? এইকাৰণেই কিনিব লাগে যে কাৰ্তিক মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশীৰ তিথিৰ দিনা সাগৰ মন্থনত এই ধনবন্তী দেৱৰ প্ৰকট হৈছিল। ধনবন্তী দেৱে এটা সোণৰ কলহত অমৃত লৈ প্ৰকট হৈছিল। আৰু সেইকাৰণেই এই যি পূজা, এই তিথি, এই তিথিভাগত বাচন বৰ্তন কিনাৰ পৰম্পৰা অতীতৰ পৰা চলি আহিছে। লোকবিশ্বাস অনুসৰি বাচন বৰ্তন কিনিলে আমাৰ ঘৰখনলৈ সুখ, শান্তি, সমৃদ্ধি কঢ়িয়াই আনে। আৰু লগতে বহুতে এই ধনবন্তী ধনতেৰাছৰ দিনা লক্ষ্মী পূজা ধুমধামেৰে পাতে। কিছু কিছুৱে লক্ষ্মী পূজাৰ দিনা এই লক্ষ্মী পূজা পাতে, কিছু কিছুৱে এই ধনতেৰাছৰ তিথিৰ দিনাই বহুত ডাঙৰকৈ লক্ষ্মীমাক পূজা কৰে। আৰু কিছু কিছুৱে দীপাৱলীৰ দিনটোকে খুব ধুমধামেৰে মা লক্ষীক পূজা কৰে। শাস্ত্ৰ অনুসৰি, লোকবিশ্বাস অনুসৰি ধন, সোণ, ঐশ্বৰ্য, বিভূতিৰ অধিপতি হৈছে কুবেৰ। ধনতেৰাছৰ দিনা এই কুবেৰৰ পূজাও কৰা বিধান আছে। লগতে এই ধনতেৰাছৰ দিনা যম দেৱতাক পূজা কৰাৰো বিধান দেখিবলৈ পোৱা যায়। ধনতেৰাছ তিথিৰ দিনা বাচন বৰ্তন কিনাৰ উপৰিও দক্ষিণ দিশৰ ফালে এগছি চাকি জ্বলোৱা নিয়ম আছে। সেয়া আপোনাৰ ঘৰখনৰ ভিতৰৰ দক্ষিণ দিশৰ কোনোবা এটা কোণতেই হওক লাগিলে, বা আপোনাৰ চাৰিওবেৰৰ অৰ্থাৎ আপোনাৰ সীমাৰ ভিতৰত, বাউণ্ডেৰীৰ ভিতৰত, আপুনি ঘৰৰ বাহিৰতো দক্ষিণ দিশত এই চাকি গছি জ্বলাব পাৰে। এই চাকি গছিৰ এক লোকবিশ্বাস আছে, মহত্বপূৰ্ণ এক শাস্ত্ৰত উল্লেখ থকা এটা কাহিনীও আছে। শাস্ত্ৰজ্ঞ, শাস্ত্ৰত উল্লেখ থকা আৰু লোকবিশ্বাসৰ মুখে মুখে প্ৰচলিত লোকবিশ্বাস অনুসৰি এহাল দম্পতীয়ে যমৰাজক এবাৰ বাটতে লগ পাই প্ৰশ্ন কৰিছিল, হে যমৰাজ, অকাল মৃত্যু আৰু এই যে বেমাৰ আজাৰ হৈ থাকে মানুহৰ, অকাল মৃত্যুৰ পৰা বাচি থাকিবলৈ কিবা উপায় আছে নেকি? তেতিয়া যমৰাজে তেওঁলোকক এই উপায় দিছিল, এই বিধান দিছিল যে ধনতেৰাছৰ দিনা যি ব্যক্তিয়ে তেওঁলোকৰ দক্ষিণ দিশে এগছি চাকি জ্বলাব, তেতিয়া সেই ব্যক্তিৰ সেই ঘৰখনক অকাল মৃত্যুৰ পৰা বাচি থাকিব, লগতে দুৰাৰোগ্য ৰোগৰ পৰাও তেওঁলোক বাচি থাকিব। এনেদৰে যমৰাজে সেই দম্পতীক প্ৰকাশ কৰিছিল। আৰু সেই তেতিয়াৰ পৰা মান্যতা অনুসৰি ধনতেৰাছৰ দিনা ঘৰখনৰ ভিতৰতে হওক, বাউণ্ডাৰীৰ বাহিৰতে হওক, দক্ষিণ যিকোনো কোণত, আৰু নহ'লে কিছুমানে ঘৰৰ চোতালত দক্ষিণ দিশে মূৰ কৰি চাকি জ্বলাই যম দেৱতাক পূজা কৰাৰ নীতি নিয়ম প্ৰচলিত হৈ আহিছে তেতিয়াৰ পৰা। যদি আপুনি বিশ্বাস কৰে যে এনেদৰে দক্ষিণ দিশে চাকি জ্বলালে অকাল মৃত্যু ভয় নাথাকিব, বা ঘৰখনত দুৰাৰোগ্য ৰোগত আক্ৰান্ত নহ'ব ঘৰৰ সদস্যসকল, তেনেকৈ যদি আপুনি বিশ্বাস কৰে, বিশ্বাসেহে মিলয় হৰি কৈয়ে আছোঁ, যদি বিশ্বাস কৰে তেতিয়াহ'লে আপোনালোকে ধনতেৰাছৰ দিনা সন্ধিয়া দক্ষিণ দিশে মূৰ কৰাই আমি সদায় চাকি পূব দিশে মূৰ কৰি জ্বলাওঁ, এই চাকি গছ আপুনি ধনতেৰাছৰ দিনা দক্ষিণ দিশে মূৰ কৰি জ্বলাব, যম দেৱতাক পূজা কৰা হ'ব, আৰু অকাল মৃত্যু আৰু দুৰাৰোগ্য ৰোগ ব্যাধি হৈ মৃত্যুবৰণ কৰাৰ পৰা আপোনালোক বাচি থাকিব পাৰিব। এইবাৰ 2020 চনত ধনতেৰাছ তিথি পৰিছে আপোনাৰ 12 নৱেম্বৰত। 12 নৱেম্বৰৰ পৰা এইকাৰণেই পৰিছে, এই বছৰটোত প্ৰতিটো তিথিয়েই দুদিনীয়াকৈ পৰিছে, কাৰণ এইবছৰ
যিহেতু আমাৰ আহিন মাহৰ পৰা আমাৰ যিখিনি শৰতৰ যিবোৰ পূজা পৰে তিথি পৰে সেইবোৰ আহিন মাহটো মল মাহ হোৱা হেতুকে কাতি মাহৰ পৰা এই তিথিখিনি পৰিছিল আৰু প্ৰতিটো তিথিয়েই দুদিনীয়াকৈ পৰিছিল আৰু লক্ষ্মী পূজাৰ যিকোনো তিথি আমি সন্ধ্যা বেলিকা যি পৰ্ব পৰে সেই পৰ্ব মানি অহা হৈছে সেইকাৰণে আমাৰ অসমীয়া ভাৰতবৰ্ষ যি আমাৰ অসমৰ কেলেণ্ডাৰ অনুসৰি ধনতেৰাছৰ তিথি এইবাৰ 12 নৱেম্বৰত পৰিছে কিছু কিছু লোকে 12 নৱেম্বৰ বৃহস্পতিবাৰে পৰিছে কিন্তু কিছু কিছু দেশত কিছু কিছু ঠাইত কিছু কিছু অঞ্চলত এই তিথি শুকুৰবাৰৰ দিনা পতা হ'ব কাৰণ এইটোৱে যে দ্বাদশী তিথি 12 নৱেম্বৰৰ বৃহস্পতিবাৰৰ 12 নৱেম্বৰৰ দ্বাদশী তিথি আছে আপোনাৰ সন্ধিয়া 6:20লৈকে সন্ধিয়া 6:20ৰ পাছৰ পৰা ত্ৰয়োদশী তিথি আৰম্ভ হৈ যাব গতিকে এই যে ত্ৰয়োদশী তিথি সন্ধ্যা বেলিকা যিহেতু লক্ষ্মী পূজা ভাগ পতা হয় ধনতেৰাছ তিথি ভাগো আমাৰ লক্ষ্মী পূজাই হয় গতিকে এই ধনতেৰাছ তিথি আপুনি বৃহস্পতিবাৰৰ দিনা পাতিব লাগিব আৰু বৃহস্পতিবাৰৰ দিনা নেপাতিলেও শুকুৰবাৰৰ দিনা আপোনাৰ অপৰাহ্ন অৰ্থাৎ দুপৰীয়া আবেলি আপোনাৰ 4:01লৈকেহে এই পূজা ভাগ আছে গতিকে আপুনি যদি শুকুৰবাৰৰ দিনাও পাতে তেতিয়াহ'লে এই 4:01 যেতিয়া হ'ব তেতিয়া আপোনাৰ পূজাও সমাপন হ'ব লাগিব গতিকে যিহেতু লক্ষ্মী পূজা সন্ধিয়া বেলিকা যিটো শুভ সময় হয় সেই সময়টোতে পতা হয় ধনতেৰাছ সেইকাৰণে আমাৰ অসমীয়া হিন্দু সমাজত বৃহস্পতিবাৰৰ দিনা সন্ধিয়া ছয় বাজি বিছ মিনিটৰ পাছত এই পূজাভাগ আৰম্ভ কৰিব পাৰিব গতিকে বহুতে মোক কমেণ্টত কৈ আছিল ধনতেৰাছ পূজাভাগ আচলতে আমি কোনদিনা পাতিব লাগে কোনো কোনো ভিডিঅ'ত তেওঁলোকে শুকুৰবাৰৰ দিনা অৰ্থাৎ 13 নৱেম্বৰত পাতিব লাগে বুলি শুনিছে আৰু কিছু কিছু ভিডিঅ'ত তেওঁলোকে 12 নৱেম্বৰ বৃহস্পতিবাৰৰ দিনা পাতিব লাগে বুলি কৈছে শুনি আহিছে গতিকে তেওঁলোকৰ দুধুৰ মধুৰ লাগিছে গতিকে মই ভাবিছোঁ এই কথাখিনি জনাৰ পিছত আপোনালোকৰ মনত খোকোজা থাকিব নালাগে আমি সন্ধিয়া বেলিকা লক্ষ্মী পূজাৰ শুভ সময় ধৰিব লাগে গতিকে 12 নৱেম্বৰৰ দিনা মিনিটৰ পিছৰ পৰা আপোনালোকে 13 নৱেম্বৰ 4:01লৈ আপোনালোকে পূজাভাগ পাতিব পাৰে গতিকে সন্ধ্যা বেলিকা যিহেতু শুভ সময় ধৰা হয় সেইকাৰণে 12 তাৰিখৰ সন্ধিয়া 6:30 বজাৰ পৰা আপোনালোকে এই পূজাভাগ আৰম্ভ কৰি যেতিয়াই পাৰে সমাপন কৰিব পাৰে যদি আপোনালোকে এই পূজাভাগ পাতিব বিচাৰিছে তেতিয়াহ'লে এইখিনি নীতি নিয়ম মানিব ধনৱন্তীৰ লগতে আপোনালোকে গণেশ আৰু কুবেৰ দেৱতাকো পূজা কৰিব আৰু এই পূজা আমি যেনেকৈ পূব দিশত আমি থাপনা পাতি পূজা কৰোঁ পূব দিশে মূৰ কৰি এই পূজা আমি উত্তৰ দিশে মূৰ কৰি পাতিব লাগিব গতিকে এনেদৰে আপোনালোকে পূজাভাগ পাতিব ভিডিঅ'টিত কথাখিনি জানি নিশ্চয় আপোনালোক উপকৃত হৈছে বুলি মই ধৰিছোঁ যদি ভিডিঅ'টি ভাল লাগিছে এটা লাইক কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ধনতেৰাছৰ ওপৰত বহুখিনি আমাৰ উপায় কৰিব পাৰোঁ আমি ঘৰখনৰ সুখ শান্তি সমৃদ্ধি টকা পইচাৰ বাট মুকলি কৰা মা লক্ষ্মীক সন্তুষ্ট কৰাৰ কিছুমান গুৰুত্বপূৰ্ণ উপায় কৰিব পাৰোঁ মই আমি এই দীপাৱলী আৰু ধনতেৰাছতে গতিকে আপোনালোকক একদমেই ভৰপূৰ ভিডিঅ' দিম মই যোনে যি ধৰণেৰে যি উপায় কৰি সহজতে সহজ বুলি ভাবে কৰিবলৈ সেইখিনি কৰি নিজৰ সফলতাৰ বাট মুকলি কৰিব বুলি মই আশা কৰিলোঁ আৰু সেই ভিডিঅ'খিনি পাই থাকিবলৈ আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰক কাষত থকা বেল আইকন টিপক আৰু লগতে চেনেলটি চেক কৰি থাকক কেতিয়াবা ন'টিফিকেশ্যন নাযায়ে ন'টিফিকেশ্যন ক্লিক কৰি অল ক্লিক কৰি থ'ব তেতিয়াহে ভিডিঅ'খিনি দিয়াৰ লগে লগে ন'টিফিকেশ্যন যাব আৰু সেইখিনি জানি আপুনি
আগলৈ যিখিনি কাম আপোনাৰ কৰিবলগীয়া থাকে সেইখিনি পৰিকল্পনা কৰিব পাৰিব। গতিকে পুনৰ লগ পাম গুৰুত্বপূৰ্ণ কিছুমান দৰকাৰী ভিডিঅ'ৰ লৈ। আকৌ আহিম পুনৰ আপোনালোকৰ মাজলৈ। আজিলৈ আহোঁ, নমস্কাৰ।